নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে সকলো ভালে আছে। বৰ্তমান আমিও ভালে আছোঁ। মই ব্লগ দি আছোঁ, আপোনালোকে নিশ্চয় চাই আছে। আৰু কিবা যদি ভুল হৈছে আপোনালোকে কমেণ্টত জনাব। বাকী আমি একচুৱেলি ফুৰিব আহিছোঁ অভয়াপুৰীলৈ, দাদাহঁতৰ ঘৰলৈ। তো ঘৰত অহাৰ কাৰণে ইয়ালৈ ফুৰিব আহিছোঁ। আহি মেলি আজি থাকিম আৰু অহাকালি যামগৈ। তো আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব, লগতে আশীৰ্বাদ আৰু ছাপোৰ্ট কৰি যাব। যিহেতু আমি ফুৰিবলৈ আহিছোঁ আৰু এয়া দাদাহঁতৰ ঘৰত বহুতকেইটা কুকুৰ আছে, ৰাণী, কালু, ডগী বুলি বহুতকেইটা আছে, ভাল লাগিছে। তো মানুহৰ ঘৰত কুকুৰ থাকিব লাগে, কুকুৰ প্ৰভুভক্ত বহুতকেইটা আছে, 5-6টামান আছে। আৰু ভালো লাগিছে, আহি এনেকুৱা থাকিলে মেলিলে ভালো লাগে। আৰু মানুহৰ ঘৰত যিহেতু দাদাহঁতৰ মানুহ নাই, ল'ৰাটো বাহিৰত থাকে, বোৱাৰীজনী আছে, দাদা বৌ আছে, তেনেকৈ আৰু মানে এওঁলোকে পালি লৈছে। তো চাওক, আমি আহিছোঁ, মেলিছোঁ। বুলেটখনত উঠি ক'ৰবালৈ যাম বুলি ভাবিছিলোঁ, কিন্তু টাইম নহ'ল যে যাবলৈ নাপালোঁ। আৰু মৰ্ণিঙো হ'ল, যোৱাকালিতো থাকিলোঁ, আজি যামগৈ আৰু। এতিয়া একচুৱেলি মানে এইজনী হৈছে ৰাণী, ৰাণী বুলি কয়। দাদাহঁতৰ ঘৰত বহুতকেইটা কুকুৰ আছে হা, আৰু বহুত মৰম কৰে, আৰু আমাৰ টিকলিজনী পাই ভালেই পাইছে। তো দাদাহঁতৰ ঘৰলৈ যিহেতু ফুৰিবলৈ আহিছোঁ ন আমি অভয়াপুৰীত, তো কালি থাকিলোঁ, আজি যামগৈ বাৰু। কুকুৰ বহুতকেইটা আছে, বহুত ধুনীয়া ধুনীয়া, আৰু ইয়াৰ নাম হৈছে কালু।